ইফালে আছে খাবলে আহিছো রেস্টুরেন্ট আৰু ফ্ৰণ্টত আছে হুসেন সাগৰটো ইয়াতে বহি ইয়াতে খাব এখানে আহিছো কাৰণ মেইন সাগৰখন আছে হুসেন সাগৰ আনি লৈ ইয়াৰ পৰা চিকেন বিৰিয়ানি তাৰ পিছত লম গৈ কেনে এইটো সাইডে বহি ইয়ে ব্লু ইয়ে বলা ব্লু লেগন লার্জ ললো লৈ কেনে ইয়াতে মানে ভিউ এনজয় কৰি আছো স্পীড বোট সো ফাইনালি আহি গ'ল বিরিয়ানি আৰু লগতে আছে ভিউ ভিউ চাই চাই মজা লৈ আছো গোটেই ভিউ সো ফোন কৰি আছো পল্লৱে পি সো পল্লৱীক ফোন কৰি আছো ডাটা অন হৈছে ফাইনালি পল্লৱী আমাৰ ইফালে ৰাতিপুৱা বুলি ক'লে পল্লৱীয়ে দেখুৱাই আছো ভিডিঅ চলি আছে পল্লৱী অ পুৰা ৰাতি হ'ল চোন আমাৰ ইফালে চোৱাচোন পুৰা একদম হেৰি দিন হৈ আছে টেষ্টি আৰু লগতে এতিয়া বিৰিয়ানি বিৰিয়ানি টেষ্টটো কৈ আছো তেনেকুৱা মেকুৰী ইমান ডাঙৰ মেকুৰী ফাইনেলি হৈ গ'ল আমাৰ তাতে বোলে এতিয়া টাইম আপোনালোকক দেখুৱাই আছোঁ টাইম 5:39 হৈছে আৰু ইয়াতে পুৰা পোহৰ হৈ আছে আৰু তাতে পুৰা আন্ধাৰ হৈ গৈছে গুৱাহাটীত মানে অসমত পুৰা আন্ধাৰ হৈ গৈছে চ' এইটো কমপ্লিট খালোঁ ল'লোঁ এতিয়া ইয়াৰ পৰা খালোঁ ফটো উঠাব দিলোঁ ভালকৈও ফটো নুঠায় বিদায় দিলোঁ ৰেষ্টুৰেণ্টখন ধুনীয়া আছিলে খাবলৈ তাৰপিছত আৰু খোৱা বোৱা কৰিব আৰু ইফালেও খাব পাৰি ইফালেও খাব পাৰি মানে চব এইখন ৰেষ্টুৰেণ্টে হয় অল অভাৰ এ চিন্তা মাৰিব ই মোৰ
few moments later. Yeah, the clear one, eh? So today. World favorite biryani. So, aji taste kori sao. Aru etu anisu apunar herir pada. Entire garden. So, hi sao. Продолжение следует...